গুৱাহাটীৰ ৰাজপথৰ লাজলগা দৃশ্য। দিছপুৰৰ পৰা মাত্ৰ 3 কিলোমিটাৰ নিলগত পথৰ বিধ্বস্ত অৱস্থাৰ বাবে ঠেলি নিবলগীয়া হৈছে বাহন। বোকা আৰু পানীৰ তলত থাকে খানাপাৰা পাটৰকুচি সংযোগী পথছোৱা। পথৰ অৱস্থা ইমানেই বেয়া যে চেণ্ডেল জোতা হাতত লৈহে অহা যোৱা কৰিব লাগে অঞ্চলটোৰ লোকে। খানাপাৰাৰ মূল পথৰ লগতে থকা পথটো কোনো এখন চৰকাৰৰ দিনতে কৰা নহ'ল নিৰ্মাণ, আৰু যাৰ বাবে স্থানীয় ৰাইজে ক্ষোভ উজাৰে বিধায়ক অতুল বৰা, সাংসদ পৈনুজা আৰু গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰীৰ বিৰুদ্ধে। আৰু এই সন্দৰ্ভত আমাৰ সাংবাদিক মৃণাল কুদ্দুছৰ এখন প্ৰতিবেদন চাওঁ আহক। চৰকাৰে গুৱাহাটী সম্প্ৰসাৰণৰ সপোন দেখিছে, কিন্তু তেনে সময়তে প্ৰশ্নৰ উত্থাপন হৈছে যে গুৱাহাটী পূৰ্বৰে পৰা যিসমূহ ঠাই আছিলে সেই ঠাইসমূহৰ বৰ্তমানৰ অৱস্থা কেনে। সমগ্ৰ অসম তথা উত্তৰ পূবৰ হৃদপুণ্ড গুৱাহাটীৰ দিছপুৰৰ পৰা মাত্ৰ কেই কিলোমিটাৰমান নিলগত এয়া হৈছে খানাপাৰা কইনাধৰা পাটৰকুচি সংযোগী পথ। আৰু কইনাধৰা আৰু পাটৰকুচি সংযোগী পথৰ এয়া হৈছে দৃশ্য। ইয়াৰ প্ৰায় একাঠো পৰ্যন্ত কেতিয়াবা কেতিয়াবা বোকা হয়, পানী হয়, আৰু এতিয়া কোনো ধৰণৰ বৰষুণ নোহোৱা সময়তো এনেকুৱা ধৰণে এতিয়া বোকাৰ মাজত পোত গৈছে সমগ্ৰ পথছোৱা। আৰু এগৰাকী স্কুটি আৰোহী আছে, মই তেওঁৰ পৰা পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম, আপুনি স্কুটিখন ঠেলি ঠেলি আনিছে কিয়? এতে মোটামুটি এক হাতলৈ আপোনাৰ বোকা আছে, স্কুটিখন নাহে না, কাৰণে এইখন ঠেলি ঠেলি আন মানিব লাগে। ক'ৰ পৰা আহিছিলে? মই আপোনাৰ এয়া পাটো গুচিৰ পৰা আহিছোঁ। আপোনাৰ কি খং উঠিছিলে? কিয় এই ৰাস্তাটোৰে আহিলোঁ, এইটো ৰাস্তা নাহিলেও হ'ল? খংটোতো উঠোৱে না, এই স্কুটি যদি কিনি পেলাই যদি আৰু ঠেলি ঠেলি আনিব লাগে, ইমান বোকা ৰাস্তাত, খংটো উঠিবই, সেইটো খঙৰে কথা। বাইকখন চলাই আহোঁতে ভয় লাগিছিলে যেনেকৈ আপুনি চলাই? মোৰতো ভয় লাগিছে অলপমান, যে বাইকখন পৰি যায় নেকি, সেইকাৰণে মই আৰু চাবি অফ কৰি পেলাই মই ঠেলি ঠেলি লৈ আহিলোঁ। এই চেণ্ডেলযোৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, যিগৰাকী স্কুটি আৰোহী আছে সেই স্কুটি আৰোহীজনে চেণ্ডেলযোৰ খুলি আহিবলগীয়া হৈছে, কাৰণ চলাই অহাৰ সময়তে যদি তেখেতৰ ভৰিখন বোকাত পৰে তেনেহ'লে চেণ্ডেলযোৰ বোকাত ফচি যাব পাৰে, তাৰ ভয়তে চেণ্ডেলযোৰ খুলি এনেধৰণে ওলাই আহিবলগীয়া হৈছে। আৰু চৰকাৰলৈকে কি আহ্বান জনাব বিচাৰিব? এনেকৈতো বাইক চলাব যথেষ্ট অসুবিধা। চৰকাৰলৈ এতিয়া আবেদন, এতিয়া এটা ৰাস্তাজন চৰকাৰে জানি চাই অলপমান ঠিক চুক কৰি দিয়ে। চেণ্ডেলযোৰ কিয় খুলিছিলে? চেণ্ডেল আপোনাৰ বোকা না, সেইকাৰণে বোকা মানে যদি মই শ্লিপ কাটি পেলাই যদি বাইক লৈ মই ফুৰি যাওঁ, মোৰো ৰিক্স হ'ব, মোৰ বাইকো অলপমান বেয়া হ'ব না, সেইকাৰণে মই চেণ্ডেল খুলি পেলাই মই বাইকটো ঠিৰিলি লৈ আহিলোঁ আৰু। এয়া আমি গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংহাল, সমান্তৰালভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, আৰু জি এম চি নিৰ্বাচনৰ সময়ত নানান শ্লোগান দিয়া মেয়ৰ মৃগেন শৰণীয়া আৰু বিজেপিৰ পাৰিষদ মাধৱী তালুকদাৰক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আপোনাৰ ৱাৰ্ডৰ অন্তৰ্গত এই পথত মানুহ এতিয়া খোজকাঢ়ি আহিব নোৱাৰা অৱস্থা, বাইক লৈ আহিব নোৱাৰা অৱস্থা, ল'ৰা ছোৱালী ওলাই যাব নোৱাৰা অৱস্থা, আৰু কোনোবা ওলাই আহিলেও হাতত চেণ্ডেল লৈ আহিব লাগে, কোনোবাই ভৰিত পলিথিন মেৰাই আহিব লাগে। গতিকে এইসমূহ যি দৃশ্য আছে, এই দৃশ্যসমূহ যাতে অতীত হয় আৰু ভৱিষ্যতে যাতে ইয়াতে এটা পকী ৰাস্তা হয় আৰু ভাল এটা ৰাস্তাৰে যাতে মানুহ অহা যোৱা কৰিব পৰা পৰিস্থিতিৰ উদ্ভৱ হয় তাৰ ব্যৱস্থা কৰক, অন্যথা ৰাইজে যে আপোনাৰ